হেল্ল' ষ্টুডেণ্ট আশা কৰোঁ সকলোৱে ভালে আছা চ' কাৰেণ্ট এফেয়াৰ্ছ চিৰিজ হৈ আছে আমাৰ ভিডিঅ' আপলোড হৈ আছে আশা কৰো তোমালোকৰ চাইও আছা ৰিভিজনো কৰি আছা অকে চালে নহ'ব অকল ৰিভিজনো কৰিব লাগিব পঢ়িব লাগিব তাৰপিছতহে এক্সাম ক্লিয়াৰ হ'ব তোমালোকৰ চ' আপকামিং এক্সামৰ কাৰণে এইবিলাক ভিডিঅ' খুবেই গুৰুত্বপূৰ্ণ বিকজ এইখিনি ওৱান ইয়াৰৰ কম্পেৰীড কাৰেণ্ট এফেয়াৰ্ছ হয় আৰু কাৰেণ্ট এফেয়াৰ্ছ ৱেট ইজ মই স্পেচিয়েল এনাও কৈছোৱে ট'টেল টুৱেণ্টি কাৰেণ্ট এফেয়াৰ্ছৰ পৰা আহিছে আৰু বাকী যিখিনি আছে চাইন্স টেক এনভাৰৰমেণ্ট সেইবিলাকো কাৰেণ্ট এফেয়াৰ্চৰ পৰাই আহিছে ৱেটেজ কাৰেণ্ট এফেয়াৰ্ছৰ থাকে আমাৰ ত' নেক্সট টপিক আহিছো কি ন' কনফিডেঞ্চ মচন অ'কে ন' কনফিডেঞ্চ মোচন আমি আজি ডিচকাশ্যন কৰিম ন' কনফিডেঞ্চ মন ফাৰ্ষ্ট অফ অল ন' কনফিডেঞ্চ মচন হয় কি এইটো এনেকুৱা এটা মচন যি মচন পাছ কৰিলে গোটেই গভাৰ্মেণ্ট ৰিজাইন কৰিব লাগে এটা মোচনৰ কনচেপ্ট নিউজত আছিলে কৰিছো ত' ইমান ডাঙৰ এটা যিহেতু টপিক মন যোনটো মন যদি পাছ হয় গোটেই এণ্টাৰ গভাৰমেণ্ট কাউঞ্চিল অফ মিনিষ্টাৰে ৰিজাইন কৰিব লাগিব চ' ইমান ডাঙৰ ইম্পৰ্টেণ্ট কনচেপ্টটো আমি চাবই লাগিব চোৱা ন কনফিডেঞ্চ মোচন কাৰ্টুনৰ ওপৰত গুৰুত্ব নিদিবা কনচেপ্টৰ ওপৰত গুৰুত্ব দিয়া কি লিখিছো সেইবিলাকৰ ওপৰত গুৰুত্ব দিয়ে কাৰ্টুনৰ ওপৰত গুৰুত্ব নিদিবা দেই

কাউঞ্চিল অফ মিনিষ্টাৰ আছে এই গোটেইবিলাক আৰু যদি ইণ্ডিভিজুৱেলি একো ৰিজাইন কৰিব নোৱাৰে বা ৰিজাইন কৰিব পাৰিব বা ন কনভিন পাছ হলে এটা এটাকে ৰিজাইন নহয় কালেক্টিভলি ৰেচপনচিবল হয় যি কামে কৰিব কালেক্টিভলি কৰিব মোক এটা সমন্ধয় সমুদায় গ্ৰুপ অকে কালেক্টিভ যোন কাউন্সিল অফ মিনিষ্টাৰ এটা গ্ৰুপ তেওঁলোকে হ'ল কালেক্টিভলি ৰেচপনচিবল গ্ৰুটেইবিলাক একেলগে কাৰ ৰেচপিবল হয় লোকসভা কালেক্টিভলি ৰেচপনচিবল টু দ্য লোকসভা অ'কে আৰু এই যে লোকসভা হয় এইটো টেষ্ট কৰাৰ কাৰণে কালেক্টিভলি ৰেচপনচিবল যে হয় এইটো টেষ্ট কৰাৰ কাৰণে এটা মোচন আছে সেই মোচনটোৰ নাম হ'ল ন' কনফিডেন্স মোচন এতিয়া কনফিডেঞ্চ মানে কি কনফিডেঞ্চ মানে কি চোৱা মই এতিয়া ক্লাছ কৰি আছো মোৰ কনফিডেঞ্চ আছে কাৰণে মই ক্লাছ কৰি আছো অ'কে মোৰ কনফিডেঞ্চ নাথাকিলে মই ক্লাছ কৰিব নোৱাৰিলে হয় ঠিক তেনেদৰে গভাৰ্মেণ্টৰ মেজৰিটি আছে কাৰণ তেওঁলোকে ৰুল কৰি আছে মেজৰিটি মিনচ কি কনফিডেঞ্চ আছে তেওঁলোকৰ মেজৰিটি আছে যদি তেওঁলোকৰ মেজৰিটি নিয়াই তেনেহ'লে ৰুল কেনেকৈ কৰিব পাৰিব আৰু এই যোনটো ন' কনফিডেঞ্চ মোচন কেতিয়াবা কি হয় অপজিশ্যন পাৰ্টীয়ে ন' কনফিডেঞ্চ মোচন ৰুলিং গভাৰমেণ্টৰ এগেইনষ্টত দিয়ে যে অপজিশ্যন পাৰ্টীয়ে চেক কৰে যে যোনখন পাৰ্টীয়ে যোনটো পাৰ্টীয়ে গোটেই ইণ্ডিয়া মেজৰিটি আছে আমি জিকিছে মেজৰিটি পাইছে তেওঁলোকে চৰকাৰ গঠন কৰিছে বা মেজৰিটি নহলেতো চৰকাৰ গঠন কৰিব নোৱাৰে ত' সেইকাৰণে তেওঁলোকক চেক কৰে মাজে মাজে যে মেজৰিটি আছে নে নাই তেওঁলোকৰ মেজৰিটি চেক কৰাৰ কাৰণে ন কনফিডেঞ্চ মচন পাছ কৰা হয় অকে ত' অপজিশ্যন পাৰ্টি আছে তেওঁলোকে মোচন পাছ কৰিলে এটা নামটো হ'ল ন কনফিডেঞ্চ মোচন আৰু যদিহে এই মচনটো পাছ হৈ যায় পাছ হৈ গল কি পাছ কৰিছে অপজিশ্যন পাৰ্টীয়ে এজন আছে গভাৰমেণ্ট এটা পাৰ্টি অপজিশ্যন পাৰ্টীয়ে পাছ কৰিছে ন কনফিডেঞ্চ মোচন যদিহে এণ্টাৰ লোকসভা ৰাজ্যসভাত এণ্টাৰ যদি লোকসভা ৰাজ্যসভাত নহয় লোকসভাতো এটা ফেক্স আছে এণ্টাৰ লোকসভাত যদি সেই মোচনটো যদি পাছ হৈ যায় মিনচ কি মেজৰিটি কাৰ নাই গভাৰ্মেটৰ মেজৰিটি নাই ৰুলিং গভাৰমেণ্টৰ মেজৰিটি নাই আৰু যদিহে ৰুলিং গভাৰ্মেণ্টৰ মেজৰিটিয়ে নাই তেতিয়াহ'লে তেওঁলোকে ৰুল কৰিব নোৱাৰে আৰু যদিহে ন' কনফিডেঞ্চ মোচন পাছ হৈ যায় তেতিয়াহ'লে গোটেইবিলাক গোটেই এণ্টাৰ গভাৰমেণ্ট এণ্টাৰ কাউঞ্চিল অফ মিনিষ্টাৰে ৰিজাইন কৰিব লাগিব এই ন' কনফিডেঞ্চ মোচনটোৱে কি চেক কৰে মেজৰিটি চেক কৰে যে গভাৰমেণ্টৰ কনফিডেঞ্চ আছেনে নাই গভাৰ্মেণ্টে মেজৰিটি আছেনে নাই যদিহে পাছ হয় তেতিয়া তেওঁলোকে ৰিজাইন কৰিব লাগিব আৰু যদি পাছ নহয় তাৰ কাৰণে ৰোল ওৱান নাইট অফ দ্য লোকসভাত আছে এই ন' কনফিডেঞ্চ মোচনটোয়ে এইটো কুৱেশ্যন আহি যাব পাৰে দেই ত' সেইকাৰণে ভালকে চোৱা তলৰ লাইনটো এই যে ন কনফিডেঞ্চ মোচনটো ক'ত মেনচন আছে জানেনে ৰ ওৱান নাইনটি এইট অফ দ্য লোকসভা লোকসভাৰ ৰুল ওৱান নাইনটি এইটত মেনচন আছে বাট কনষ্টিটিউচনত কিন্তু মেনচন নাই ন কনফিডেঞ্চ নাই ন' কনফিডেঞ্চ মোচন কনফিডেঞ্চ মোচন একোৱেষ্টিটিউচনত মেনচন নাই নে নাই ন কনফিডেঞ্চ মোচন ন' কনফিডেঞ্চ মোচন কনষ্টিটিউচনত মেনচন নাই অকে হু কেন মুভ ইট কোনে মুভ কৰিব পাৰে ন' কনফিডেঞ্চ মোচন এনি লোকসভা এম পি এনি লোকসভা এম পি মুভ কৰিব পাৰে ন কনফিডেঞ্চ মোচনষ্টাৰ আৰু যদিহে গভাৰীত কনফিডেঞ্চ মেজৰিটি নাই সেইটোৱে শ্ব' কৰে ন সেইকাৰণে ৰিজাইন কৰিব লাগিব তেওঁলোকে ঠিক আছে আৰু এই ন কনফিডেঞ্চ মোচনটো অনলি কিন্তু লোকসভাতহে ইনট্ৰডিউচ হয় কেন নট বি মুভ ইন দ্য ৰাজ্যসভাত সেইখিনি কৈছো ফেকচুৱেল ইনফৰ্মেশ্যন এটা আছে যে এই যোনটো ন কনফিডেঞ্চ মোচন সেইটো কিন্তু অলি লোকসভাত ইণ্ট্ৰডিউচ কৰা হয় ৰাজ্যসভাত তাতে একো পাৱাৰ নাথাকে অকে তাৰপিছত ঠিক আছে ই মচনটো পাছ কৰিলে এই কথাত আৰু ডিবেট হ'ল ভোট হ'ল যদিহে ভোট হয় যদি সেই ই কনিশ্যনটো পাছ হৈ যায় ইফ এই ন' কনফিডেঞ্চ মোচন ইজ পাছ দ্য গভাৰমেণ্ট মাষ্ট ৰিজাইন গভাৰমেণ্টে ৰিজাইন দিব লাগিব কাউঞ্চিল অফ মিনিষ্টাৰে ৰিজাইন দিব লাগিব মেজৰিটি নাই তোমালোকৰ মেজৰিটি নাই আৰু যদি বিলখন পাছ হৈ নাযায় মিনচ কি মেজৰিটি আছে মেজৰিটি চেক কৰে এই বিলটো থৈ দি ন কনফিডেঞ্চ মোচনত থৈ দি কি কৰে ৰুলিং গভাৰমেণ্টৰ মেজৰিটি আছে নে নাই সেইটো চেক কৰে অকে আৰু এইটো কনষ্টিটিউচনত মেনচন নাই আৰু এই যোনটো ন কনফিডেঞ্চ মোচন অনলি লোকসভাত কৰা হয় নথ ৰাজ্যসভা অকে গোটেইখিনি ক্ৰিষ্টেল ক্লিয়াৰ হৈ গ'ল সকলোৱে বুজি পাইছা আই হোপ সকলোৱে বুজি পাইছা ত ভালকে পঢ়া ভালকে শুনা তই জয় হিন্দ জয় ভাৰত জয় অসম